এই জাষ্ট আহি পালোঁ ৰুম আৰু আজি যিহেতু অফিচত প্ৰি বিহু চেলিব্ৰেশ্যন আছিলে গতিকে অকণমান মেকআপ চেকআপ কৰি গৈছিলোঁ আৰু এতিয়া আহি পেলাই মানে পটাপট কাপোৰটো চেঞ্জ কৰিলোঁ কাৰণ এতিয়া ঘৰ যাম আৰু এতিয়া মই পেকিংখিনি প্ৰায় কৰিছোঁ কালি এতিয়া আকৌ কৰিম 1 মিনিট এতিয়া অকণমান বাকী আছে মানে চাৰ্জাৰ টাৰ্জাৰ কিবা কিবি এনেকুৱা বস্তু তো সেইখিনি পটাপট কৰিলোঁ আৰু এতিয়া যাব লাগিব কিমানটা বাজিছে 4:30 হৈছে এতিয়া চ' লেটছ গ' মই এইখিনি কৰি লওঁ পটাপট কালি এইখিনি কৰিছোঁৱে পেকিং মানে কাপোৰ চাপোৰ যি যি ভৰাব লগা আছিল সেইখিনি ভৰালোঁ কিন্তু এতিয়া চাৰ্জাৰ টাৰ্জাৰ কিবা কিবি ল'ব লগা আছিল তো সেইখিনি মানে বেগত ইমানেই বেছি ফুল কি ক'ম আৰু এটা বস্তু ষ্টেণ্ডডাল নিব লাগিব কাৰণ যেহেতু ভিডিঅ' বনাম আৰু বিহু বুলি কিবা কিবি ভিডিঅ' বনাম গতিকে ষ্টেণ্ডডাল লৈ লওঁ এয়া আজি অফিচত মেখেলা অৰ্ডাৰ নিছিলোঁ যে য'ত ত'ত মানে বস্তু পৰি আছে আৰু উপায় নাই এইবিলাক চব বস্তু ইয়াতে পৰি আছে উপায় নাই এতিয়া বিচনাখন অকণমান ঠিক কৰি যাওঁ কাৰণ দুদিনৰ কাৰণে গৈ আছোঁ এতিয়া ধূলি বাতি কিবা কিবি কৰি যাব পাৰে ন কালি বজাৰ কৰিছিলোঁ তো এইখিনিও ভৰাব থাকি গ'ল এতিয়া আকৌ সেইখিনি ভৰাব লাগিব বেগখনত জেগা নাই কিন্তু কিবা এটাতো কৰিব লাগিব এতিয়া এইখিনি ভৰাই লওঁ ৰ'ব খবতে কিচেনটোতো যিমান যি বাচন আছে চব ধুই মেলি থৈ লওঁ ডাঙৰ সমস্যা চিলিণ্ডাৰটো চেক কৰিলোঁ অ'কে কিটচেন ডান পূৰা প্ৰায় ৰেডি হৈ গ'ল গোটেইখিনি এতিয়া যাম আৰু ঋষি আৰু মই যাম বাইকত সি আহি পোৱা নাই অফিচৰ পৰা আহিয়ে পোৱা নাই তাৰ বোলে চব পেকিং আছে বাৰু যি নহওক সি আহি পালে আমি গৈ দিম আৰু ঘৰ আহি পাই একো ভিডিঅ' চিডিঅ' কালি নবনালোঁ আজি ডাইৰেক্ট আজি ভিডিঅ'টো বনাব লৈছোঁ আৰু এতিয়া আমি অকণমান ওলাই যাওঁ দেউতা আৰু মই ফাৰ্ষ্ট জেঠীমাহঁতৰ ঘৰত যাম বিহুৱান দিবৰ কাৰণে তাৰপিছত পাঠশালাত অকণমান কাম আছে সেইখিনিৰ কাৰণে এতিয়া ওলাইছোঁ আগতে গৰম বন্ধ দিলে জেঠীমাহঁতৰ তাত প্ৰত্যেক বছৰে অহা আছিলোঁ আৰু গোটেই ঘৰটো ফিল্ডখন ঘূৰি ঘূৰি আমি কিমান যে খেলিছিলোঁ নহয় এতিয়া অহাই নহয় আজি আহি পেলাই পূৰা গোটেইখিনি জেগা এবাৰ চাই আছোঁ এয়া বিহুৰ কাৰণে আমি পূৰা ৰেডি হ'লোঁ আৰু এতিয়া ভিডিঅ' বনাম কাৰণ আমি প্ৰত্যেক বছৰে বনাওঁ এইবাৰো বনাই আছোঁ গোটেইখিনি আহি আছে এয়া আমাৰ নাচনী বাইদেউ আহি আছে হাই কৈ দিয়া দেখাম ভালকৈ দেখাম চাবক এয়া চাওক এতিয়া ফটোশ্বুট চলি আছে এয়া তাৰপিছত আমাৰ ভিডিঅ' হ'ব মানে তাৰপিছত আমাৰ ভিডিঅ' এয়া এজনী কেমেৰামেন এয়া মডেল উফ বজাব ঢুলিয়াই পেপাটি বজাব বিহু আই কোনে আহি বিহু গীত জুৰিলে নাচিমে কঁকালটি ঘূৰাই ঘূৰাই ইফালে ভি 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 কিন্তু অনাই দে এনে গ'লে নৈছি মানে ভি বা ইউ হৈ ভিডিঅ' কৰে আমাৰ ৰিমাই বোলে ডব্লিউ লাইনটো বোলে ডব্লিউ হ'ব কি কৰিব ৰিমা জোনাকীবোৰ আৰু পোহৰত ৰিলচ বনাব মানে আমি পথাৰত আছোঁ আন্ধাৰ হৈছে ইয়াতে দিনটোৰ ধুনীয়া ছাকচেছফুল ভিডিঅ' পাৰ্টিৰ পিছত আমাৰ এয়া
খানা এতিয়া আমি খানা খাম খানাৰ কি কয় আজি ৰুটি আলু ভাজি কণী মেগী এইবিলাকে সেই আৰু আমাৰ চিম্পল খানা একদম হয়নে তুমি কি তুমি খাবা না খানা খাম মেগী খাম কণী খাম চব খাম মই আঞ্জা কুটিম মাহো কিবা বনাব দে সি আঞ্জা কুটি দিব আমাক আমি বনাম আমিও মই হেল্প কৰি দিম আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট শ্বেয়াৰ গোটেই কৰি দিব কি কৈছে তেতিয়া কৰি দিব আৰু মইনাৰ ভিডিঅ'টো চাব ঠিক এতিয়া আমি আপোনালোকক খানাটো দেখাম আমাৰ চিম্পল খানা কিন্তু একদম মজাদাৰ পুৰা খানাৰ জগাৰ আলু ভাজি আৰু ৰুটি আৰু মানে আলু ভাজি ৰুটি খাই থাকোঁতে আমাৰ ভোক লাগিব আৰু ন তো সেইকাৰণে এইপিনে মেগী বনাই আছে মেগী বনাই আছে এয়া আমাৰ ফাৰ্ষ্ট মিল মেগী গুণগুণ কি কৰি আছা তুমি বা ৰুটি কি হৈছে এখন এই পুৰা ৰুটি আৰু ইফালে আলু ভাজি ফুলন প্ৰচেছ পাঁচটা আঙলি বৈ গৈছে ৰুটিত এয়া আমাৰ প্ৰ' বোলে মোক মানে পুৰবা দিয়া নাই তাই নিজে পুৰব প্ৰ' খিলাৰী এয়া আমাৰ আটা মাৰ চৰি কি আলু ভাজা মেইন মানুহ ইফালে ৰুটি এয়া আমাৰ ৰুটি পুৰা হৈ গ'ল আমি 8:45 আমাৰ না 8:30 আমাৰ প্লেন 8:45 আৰু এতিয়া বাজি আছে 9:50 কেনে ফাষ্ট আমি খানা খাই কেনে অনুভৱ তোমাৰ বঢ়িয়া ডাঙৰকে ক বঢ়িয়া বঢ়িয়া তুমি কি কি খালা মেগী খালো তাৰপিছত ধুনীয়া ৰুটি আলু ভজা কণী তাৰপিছত ধুনীয়া ভাতো খালা বা বঢ়িয়া শিল খা নাই আজি মানে একো নহয় দে ৰাতিপুৱা ধুনীয়াকৈ সেৱা চেৱা কৰি আহিলোঁ মন্দিৰৰ আইতাহঁতক চবকে এতিয়া নতুন কাপোৰ পিন্ধি লৈছোঁ মামাৰ তাত খানা আছে তো তাতে গৈ আছোঁ ধুনীয়াকৈ আইতাকো সেৱা কৰিব আছে গতিকে সেয়া আৰু দেখা থাকিম এই আইটেম শাক তিল বটা একদম আজি বিহু স্পেচিয়েল আইতা তুমি কি দি আছ তিল বটা এই পুৰা একদম তুমি কি বিহু দিবা কি হ'বা তুমি ঢুলীয়া নে নাচনী ঢোল ঢোল না ঢুলীয়া ঢুলীয়া ক গানটো কৈ দিয়া বিহু গীত কোনটো গাবা হা এইটো কোনটো গাই দি হাতেদি ভাত খালো মাছেদি ভাত খালো সেইটো এই পৰা খান্দপাৰা বিহু দল হাই দি হাই পুৰা বিহু দল
বিহু